সেইদিনা আছিল কলেজৰ নৱাগতাৰ প্ৰথমটো দিন। বগা চুৰিদাৰযোৰৰ সৈতে গাত নীলা দুপাত্তাখন লৈ তাইও আহিছিল সোণাৰুৰ দেশলৈ। মিচিকিয়া হাঁহিটোৰে মোৰ হৃদয়খন কাঢ়ি নিয়া ডালিম গুটিয়া দাঁতৰ গৰাকী মিছ ডট ডট ডট। এক্সকিউজ মি, শুনকচোন, ফিজিক্স ডিপাৰ্টমেণ্ট কোনটো বাৰু, দেখুৱাই দিব নেকি? অ' নিউ কামাৰ। উফ, কি হৃদয়স্পৰ্শী কণ্ঠ, কি কওঁ! এই যে ব্লু কালাৰ বিল্ডিংটো দেখিছা, সেইটোৱেই। অ' থেংক ইউ। দীঘল বেনিগোঠা চুলিখিনি পাছফালে নি তাই গুচি গৈছিল ডিপাৰ্টমেণ্টৰ ফালে, আৰু মই তাতেই ৰৈ আছিলোঁ আকৌ এবাৰ ঘূৰি চাব বুলি। নাচালে তাই। ঘৰলৈ আহি বিছনাত পৰিলোঁ। নাই, কলেজত কালিলৈ নৱাগত আদৰণি হ'বা বুলি ইমানবোৰ কাম কৰি আহিলোঁ, ভাগৰৰ নামত অলপো টোপনি নাই। দুচকু মুদিলে কেৱল তাইৰ মুখখনি, মিছ ডট ডট ডট। শে, নামটোৱে সোধা নহ'ল নহয়। এ থাক কওক, আজিলৈ আজি নৱাগত আদৰণি সভা। ভিৰৰ মাজত মোৰ মনটোৱে কেৱল তাইক বিচাৰি ফুৰিছিল। হঠাৎ এটি ঘোষণা, এগৰাকী নৱাগতাই গান গাব, নাম নিহাৰিকা দত্ত। হাতত গীটাৰখন লৈ দীঘল চুলিকোচা মেলি ষ্টেজত মোৰ হৃদয়ৰ গৰাকী মিছ নিহাৰিকা দত্ত। মই যেন একেথৰে তাইলৈ চাই ৰৈছিলোঁ। তাইৰ গীটাৰৰ সুৰ মোৰ হৃদয়ত বাজি উঠিছিল, হাৰ্টবিট ফাষ্ট হৈ গৈছিল। মিচিকিয়া হাঁহিটোলৈ তাই গান গাই গৈছিল, অনুৰাগ তোমাৰ বাবে, অনুভূতি তোমাৰ বাবে। দিনবোৰ বাগৰিল, আজিকালি দেখোন হৃদয়খন তাইৰ মৰম লগা মুখখনিতে থমকিব খোজে, আৰু মোৰ হৃদয়ত লাগি ৰোৱা তাইৰ সুৰটো যে উফ। এদিন আমাৰ অসমীয়া বিভাগৰ মহলাৰ সন্মুখত তাই ৰৈ আছিল, মুখত স্বাভাৱিক হাঁহিটোৰ সৈতে তাই মোৰ ফালে আগবাঢ়ি আহিছিল। হেল্ল', হাই, চিনি পাইছেনে? নিহাৰিকা দত্ত। বাহ, মোৰ নামটো আপোনাৰ মনত আছে? কিয় নাথাকিব, ইমান ধুনীয়া কণ্ঠ তোমাৰ। ইচ, বাৰু কোৱাচোন। মানে বিশেষ কথা নাই, আপোনাৰ কবিতা পঢ়িছোঁ, খুব ভাল লিখে, চিনাকি হ'ব পাৰোঁ? উফ, তুমি কি বুজিবা প্ৰিয়া, তোমাৰ নামতে যে মোৰ উকা ডায়েৰীৰ প্ৰতিটো পৃষ্ঠাত লিখিছোঁ হাজাৰ কবিতা। হে, কি ভাবিছে? নাই, একো ভবা নাই। তুমিনো মই লিখা মেলা কৰোঁ বুলি কেনেকৈ জানিলা? সেইটোৱে ভাবিছোঁ। অ, কলেজ প্ৰস্পেক্টাছত এই বছৰৰ শ্ৰেষ্ঠ কবিগৰাকীটো আপুনি, আৰু লাইব্ৰেৰীৰ মেগাজিনবোৰতো পঢ়িছোঁৱেই আপোনাৰ কবিতাবোৰ। প্ৰশংসাৰ বাবে ধন্যবাদ। বাৰু, মোৰ ক্লাছ আছে, আকৌ লগ পাম, আহিছোঁ। হেই, শুনকচোন, কেন আই কণ্টেক্ট ইউ? শ্যৰ, হোৱাই নট। নাম্বাৰটো দি গুচি আহিলোঁ তাৰ পৰা লাজতে, তাইৰ চকুত চকুত হৈ আৰু কথা পাতিব নোৱাৰিলোঁ। অভিমানবোৰ সামৰি ভালপোৱাৰ ঠিকনাটো তোমাৰ নামত চিৰস্থায়ী কৰিব খোজোঁ, গাই যাব খোজোঁ তোমাৰ নামত অৰিসীমাহীন ৰ'দালিৰ গান। উফ, কি লিখি ল'ৰাজনে! এনেকৈয়ে তাই কেতিয়াবা মেছেজ কৰিছিল, দিনে দিনে তাইৰ লগত চিনাকি বাঢ়িছিল, লগতে মোৰ আৱেগবোৰো। বাৰিষাৰ এটি সতেজ পোৱা, মগজুৱে বাধা দিলেও মনটোৱে চোন তাইক কথাবোৰ ক'বলৈ অনুমতি দিছে। তাইৰ প্ৰতি থকা মোৰ অনুভৱবোৰৰ কথা, অজানিতে তাইক ভাল পাই পেলোৱাৰ কথা। হাতত ছাতি এটা লৈ তাই ৰৈ আছিল সোণাৰুজোপাৰ তলত, অস্থিৰ চকুজুৰিলৈ তাই যেন
মোলৈয়ে ৰৈ আছিল। গুড মৰ্ণিং। মৰ্ণিং নিহাৰিকা। ভালেই হ'ল, আপোনাক ইয়াতে লগ পালোঁ। অ', কিবা কথা আছিল নেকি? কথা এটা আছিল। মানে ময়ো তোমাক কথা এটা কম কম বুলি কৈ কোৱা হোৱাই নাই। সঁচা কথা ক'বলৈ গ'লে কথাটো ক'বলৈ সাহসখিনি গোটাব পৰা নাছিলোঁ। অঁ কওকচোন, কি কথা আছিল আপোনাৰ? নিহাৰিকা, প্ৰথম লগ পোৱাৰ দিনাৰে পৰা মই তোমাক ভাল পাই পেলাইছোঁ। তোমাক মোৰ হৃদয়ে বিচাৰিছে। অ' গড, ৰিয়েলি? কথাটো মই বিশ্বাস কৰিব নাই পৰা। তোমালোক ছায়েন্সৰ মানুহবোৰ এনেকুৱাই নেকি বাৰু? প্ৰুফ নহ'লে যে বিশ্বাসেই নকৰা, নে প্ৰমাণ দিব লাগিব? না, নালাগে। আহিছোঁ মই, মোৰ দেৰি হৈছে। তাই তেনেকৈ আঁতৰি গৈছিল, কোনো উত্তৰ নিদিয়াকৈ থৈ গৈছিল মোৰ বাবে মাথো দুমোজাবোৰ। সেইদিনা তাই মেছেজ এটাও কৰা নাছিল। ভাবিলোঁ মোক চাগে তাই বেয়া পালে। পিছদিনা একেখিনি ঠাইতে তাই ৰৈ আছিল লগৰবোৰৰ সৈতে। মোক দেখা পাই তাই মাত লগালে। শুনকচোন, আপোনালৈ চিঠি এখন আছিল, পঢ়ি চাব। চিঠি? ঘৰলৈ আহি চিঠিখন পঢ়িবলৈ ল'লোঁ আৰু তাত লিখা আছিল, আপুনি হয়তো ভাবিছে এই ছ'চিয়েল মিডিয়াৰ দিনত মই আপোনালৈ চিঠি কিয় লিখিছোঁ, কিন্তু মনৰ কথাবোৰ মোৰ যে এনেকৈয়ে ক'বলৈ মন গ'ল আপোনাক। আপোনাৰ কবিতাবোৰৰ লগতে কবিজনৰো প্ৰেমত পৰিছিলোঁ মই। বহুত ভাল লাগে, ভাল লাগে আপোনাৰ ব্যক্তিত্ব, ভাল পাওঁ আপোনাক, সঁচাই কৈছোঁ। আপুনি যদি মোৰ প্ৰেমিকজন সঁচাই হ'ব বিচাৰিছে, প্ৰতিশ্ৰুতিৰে বান্ধিব নালাগে মোক। সঁচা মৰম আৰু ভালপোৱাৰে চিৰদিন মোৰ হ'লেই মই সুখী। আই লাভ ইউ মিষ্টাৰ নীলা ফুকন, আই লাভ ইউ, লাভ ইউ।